মৰমৰ নৱম মান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক ইতিমধ্যে এইটো এক্সাৰসাইজৰ পৰা কোৱেশ্চন নম্বৰ 4 লৈকে কৰি দিয়া হৈছে আজি কোৱেশ্চন নম্বৰ 5 কি কৈছে চিত্ৰ 6.32 যদি AB parallel to CD angle PQ APQ equal to 50 আৰু angle PRD equal to 127 তেন্তে XY উলিওৱা একেবাৰে সহজ অংক এইটো তোমালোকক দিয়া হৈছে লক্ষ্য কৰা তোমালোকে এইটো ছবি ফাইন তোমালোকে ইয়াত জানিবা কি দিছে এই বাহুটো এইটো বাহুৰ সমান্তৰাল নে আৰু এইটো হল তোমালোকৰ ছেদক তেনেহলে আমাৰ এই কোণটো এইটো কোণৰ সমান হ'ব আৰু এই কোণটোৰ মান হল তোমালোকৰ 50 plus y তেনেহলে আমি লিখিব পাৰিম ডাইৰেক্ট লিখিব পাৰিবা তোমালোকে এটো 50 plus y equal to 127 126 ডিগ্ৰী আছে ডিগ্ৰী লগাই দিয়া ফাইন which implies y equal to 127 minus 50 ইয়াত টেনশন কৰিবলৈ নাই কাৰণ এইবিলাক তোমালোকক দিয়াই আছে সেইকাৰণে লিখা মিলাত একো প্ৰবলেম নাই 7 minus 0 is 7 12 minus 5 is equal to কিমান হ'ব 7 তেনেহলে y ৰ মান হ'ল 77 ডিগ্ৰী ফাইন এতিয়া তোমালোকে লক্ষ্য কৰিবা আকৌ তোমালোকে এইটো বাহু সমান্তৰাল আৰু এইটো হল ছেদক তেনেহলে আমাৰ এইটো কোণ কি হ'ব এইটো কোণৰ সমান তেনেহলে তোমালোকে লিখিবা আৰু x is equal to কিমান হ'ব 50 ডিগ্ৰী বাস অঙ্কটো হৈ গল নেক্সট কোৱেশ্চন এইটো তোমালোকৰ হয়নে এটা মই তোমালোকক প্ৰায় নুশুনাও ডাইৰেক্ট মই তোমালোকক বুজাই দিও এইখন আৰু এইখন দুখন সমতল দাপন সমান্তৰাল কৰি ৰখা হৈছে হয়নে তেনেহলে এই ৰশ্মিটো ইয়াত পৰি আকৌ প্ৰতিফলিত হৈ ইয়াত পৰিছে প্ৰতিফলিত হোৱাৰ পিছত আকৌ ডি বিন্দু ডিৰ মাজেদি গুচি গৈছে এতিয়া আমাক প্ৰমাণ কৰিব লাগিব কি যে তোমালোকৰ এইটো ৰশ্মিৰ সমান্তৰাল ফাইন এইটো হৈছে আমাৰ টাৰ্গেট আমি কেনেকৈ কৰিম এইটো তোমালোকে লক্ষ্য কৰাচোন আচ্ছা এইটো কৰিবৰ হলে কিছু অঙ্কন কৰিব লাগিব তোমালোকে লিখিবা কি অঙ্কন কৰিবা মই বুজাই দিছো ৰবা এইফালে আমি এটা লম্ব টানিলো ঠিক তেনেকৈ ইয়াতো আমি এটা লম্ব টানিলো নাই লম্ব দুটাৰ নাম তোমালোকে দিয়া এইটো লম্বৰ নাম দিলা তোমালোকে সাপোজ MB আৰু এইটো লম্বৰ নাম দিলা তোমালোকে NC এই MB আৰু NC দুটা লম্ব টনা হয় তোমালোকে এনেকৈ লিখিবা সলিউশন দি কেনে সলিউশন লিখাৰ পিছত তোমালোকে লিখিবা MB পারপেন্ডিকুলার আপন কাৰ ওপৰত টানিছে লম্ব তোমাৰ PQ দাপনখনৰ ওপৰত আৰু এটা আৰু কিন্তু দেই CN পারপেন্ডিকুলার আপন এটা হ'ব কি আছিল দাপনখনৰ নাম PQ RS ৰ ওপৰত তোমালোকে লম্ব টানিলা RS হয়নে এতিয়া তোমালোকে ইয়াত চোৱা যেহেতু ইয়াত প্ৰতিফলনৰ কাম হয়নে প্ৰতিফলিত হৈছে তেনেহলে এইটো হ'ব তোমালোকৰ আপতন কোণ এইটো হ'ব প্ৰতিফলন কোণ এইটোৰ সমান এইটো নাম্বাৰ দিয়া তোমালোকে 1 আৰু এইটো নাম্বাৰ দিয়া 2 ঠিক তেনেকৈ এইটো হ'ব তোমালোকৰ এই ক্ষেত্ৰত আপতন কোণ নাম্বাৰ দিয়া 3 আৰু এইটো হ'ব তোমালোকৰ প্ৰতিফলন কোণ নাম্বাৰ 4 হয়নে এতিয়া তোমালোকে লিখিবা কি চিত্ৰৰ পৰা কি পাবা তোমালোকে 1 কোণটো এংগল 1 is equal to angle 2 না আৰু কি পাবা angle 3 is equal to angle 4
এই দুটা কন্ডিশন তোমালোকে পালা এটো প্ৰতিফলনৰ সূত্ৰৰ পৰাই পাবা কিন্তু হ্যাঁ গতি এটো মাথা মাৰিব নালাগে এতিয়া কথা হল কি আকৌ তোমালোকে পঢ়ত চোৱাচোন যেহেতু এইটো ইয়াৰ ওপৰত লম্ব হয়নে আৰু এইটো লম্ব দুখন সমান্তৰাল দাপনৰ ওপৰত এই দুটা লম্ব যদি যেহেতু লম্ব সেই কাৰণে ইহতে কি হ'ব সমান্তৰাল হ'ব তোমালোকে লিখিবা ইয়াত ডেমেট তোমালোকে লিখিবা ইয়াত কি হ'ব এটা তোমালোকৰ MB is parallel to কি আসলে এটা তোমালোকৰ CN MB is parallel to CN হয়নে যদি MB CN এর প্যারালাল হয় আৰু তোমালোকৰ কি আছে BC হ'ব তোমালোকৰ ছেদক এইটো হল তোমালোকৰ ছেদক যদি ছেদক হয় তাহলে কি হ'ব 2 হ'ব এঙ্গেল 2 হ'ব 3 এর সমান এঙ্গেল 2 3 এর সমান হ'ব তাহলে আমি কি লিখিব পাৰো which implies angle 2 is equal to angle 3 হয়না angle 2 হ'ব angle 3 এর সমান তেনেহলে এটা তোমালোকে নাম্বার 1 দিয়া এটা নাম্বার 2 দিয়া দিয়াৰ পিছত তোমালোকে এবাৰ লিখিবা therefore 1 implies আমি কি লিখিব পাৰো angle 1 equal to angle 2 আছিল নহয় 2 এর জায়গাত আমি নিশ্চয় 3 লিখিব পাৰো এটা তোমালোকে 3 নাম্বার দিয়া ঠিক তেনেকে angle 2 implies তোমালোকে লিখিব পাৰিবা এটো কি আছিল angle 3 আছিল নহয় ইয়াত angle 3 এর জায়গাত তোমালোকে 2 লিখিবা 2 is equal to angle 4 এটা দিয়া তোমালোকে নাম্বার 4 এটা এই দুটা আমি প্লাস কৰিম ওকে তোমালোকে আজ দি কৰিবা আজ নিদিও কৰিব পাৰা মানে তার মানে 3 এটা 3 কিন্তু দেই 3 plus 4 লিখিলা implies angle 1 plus 2 angle 1 plus angle 2 is equal to কি হ'ব angle 3 plus angle 4 এটা হৈ গল এতিয়া angle 1 plus angle 2 এটো কাক বুজাইছে দেখাই দিছো ৰবা এইটো কোণ আৰু এইটো কোণ যদি প্লাস কৰা তোমালোকে পাবা ABC পাবা হয়নে আৰু এইটো পাবা BCD তেনে তোমালোকে লিখিবা which implies angle ABC is equal to angle BCD fine কি বুজিলা তোমালোকে বুজি পালা যে এই কোণটো এইটো কোণৰ সমান যদি এই কোণটো এইটো কোণৰ সমান হয় হয়নে তাহলে অটোমেটিক্যালি AB CD এর সমান্তরাল হবে এটা কি বুঝাবো তেন্তে তোমালোকে লিখিবা which implies AB is parallel to CD proved আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়ার কৰিবা নুবুজিলে তোমালোকে জনাবা কমেন্টত আৰু বুজিলে তোমালোকে কমেন্টত জনাবা প্লিজ আৰু লাইক কমেন্ট শেয়ার কৰিবা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সো কাৰণে ধন্যবাদ